তিনিখন বাইক লঞ্চ হল, তিনিখনে বহুত ভাল লাগিছে। বিশেষকৈ এডভেঞ্চাৰখন চলাব লাগিব আৰু স্কেমলাৰ ৰোডষ্টাৰ আমিতো চলালোৱে তুমি আৰু মই। এতিয়া তোমাৰ ফালে কেমেৰা ঘূৰালে গম পোৱা যাব। তো যি নহওক বৈশিষ্ট্যত লৈ গৈছিলোঁ, বহুতে ভাল। আৰু স্কেমলাৰৰ পিকআপটো মানে অকণ বেছি ভাল পাইছোঁ। স্পীড ব্ৰেকাৰত যিকেইটা জাম্প কৰিছে ন বাইক, অ' আল্টিমেট। আৰু ৰোডষ্টাৰখন কমফৰ্টৰ কাৰণে মজা। পানীতো চলাইছোঁ আৰু প্লেন ৰাস্তাটো চলাইছোঁ, দুখনে ভাল বাইক। এতিয়া এডভেঞ্চাৰৰ মজা লোৱা হ'ব আজি।